ডাক্তৰ তৰুণ কুমাৰ দেউৰীৰ কবিতা তুমি আহিবা পুৱাৰ ৰ'দ জাকৰ দৰে। প্ৰভাতী শুভেচ্ছা দিওঁতে তুমি এদিন লিখিছিলা, নিয়ৰে সদায় ভাবে ৰাতি যেন নোপোৱাও, কাৰণ পুৱাৰ ৰ'দজাকে কঢ়িয়াই আনে তাৰ মৃত্যুৰ বাতৰি। কিন্তু তুমি নিশ্চয়েই জানা, ৰ'দ নপৰিলে নিয়ৰ জানো মুকুতাৰ দৰে জিলিকি উঠে। মৃত্যুৰ সত্যতাক অস্বীকাৰ কৰা নাই কাহানিও, তথাপি সীমাহীন মোৰ সপোনৰ পৰিধি, উৰেতো জীৱন দুহাত ভৰাই ল'ম নিয়ৰ সেমেকা শেৱালি। অব্যক্ত বেদনাৰ বলি মই যেন শৰতৰ জোনাকী পৰুৱা, কোৱাই নহ'ল তোমাক সযতনে কঢ়িয়াই ফুৰা মোৰ যত বুকুৰ বেদনা। আঘোণৰ সোণোৱালী দিনত তুমি যেতিয়া সোণগুটি বুটলি আছিলা ডাঙৰি বান্ধি মহশিঙীয়া বিৰিঙাৰে, ধান কঢ়িয়াওঁতে মই ভবাৰ দৰেই তোমাৰ কেৰাহী চাৱনীৰ ভাষা জানো নাছিল। ফাগুনৰ পছুৱাই তোমালৈ বৰকৈ মনত পেলাই দিয়ে জানা, পলাশ শিমলুৰ বুকুত সপোনবোৰ উৰা মাৰে। সংঘাতে জীৱনক বহু কথা শিকালেও প্ৰতাৰণাই বুকু চিৰাচিৰি কৰে। ফাগুনৰ সপোনবোৰ কৃষ্ণচূড়াই ৰঙীন কৰাৰ দৰে তুমি কিয় নোৱাৰা অকণি পোহৰে পোহৰাব আন্ধাৰে আৱৰা মোৰ হৃদয় কোঠালি। তোমাৰ উপলব্ধিৰ মাপকাঠিৰে জুখিব জানো পাৰিবা কিমান কষ্টকৰ সপোন ভঙাৰ যন্ত্ৰণা। তোমাৰ প্ৰতিটো খোজে উন্মনা কৰি তোলে প্ৰতিজনী সখীয়তীৰ মন, মুখৰিত হৈ উঠে ফাগুন বহাগক আদৰা আকাশ বতাহ আৰু প্ৰকৃতি। তুমি আহি হেৰাই নেযাবা, তুমি আহিবাই পুৱাৰ ৰ'দ জাকৰ দৰে। জিলিকাবাহী শেৱালিয়ে থকা মোৰ দীঘল পদূলি, জ্বলাই তুলসী তলত এগছি মাটিৰ চাকি। ধন্যবাদ।